আপনাকে মো গাই নাই আছে নাকি? মই প্ৰবীণ পাগল কালিয়ান চাহবাজার মানে মাথা বুঝাইছো ধর্মেন্দ্রের প্রতি। আজি বাইশ মাহ আজি মোৰ পৰা খাইছে ভাগিন, এতিয়া মই মৰা ভাল হব। এটা মানুহ এই গুণি শুন, এটা মানুহ যদি এমাহ কওঁ কিমান টকা লাগিব? দহ বিশ হাজাৰ টকা লাগি যায় যদি মাংস মাছে মাছে কিমান বহিছিল বৰা কত গলা গৈ তুমি লিখি পাৰিব কাগজত লিখি পাৰিব মোক শুনি পাৰিব ভাল পাইব নে শুনি পাৰিব কয় যে পবিন ইমান মদ খায়, তেতিয়া বহুতে মদ খায় ভাং খায় হানি খাওঁ মদ খাওঁ চিগাৰেট জ্বলাই আছো মই তেতিয়া পৰীক্ষা ইংলিছ পৰীক্ষা ক্লাছত মোৰ পুনা মোৰ মোৰ জেঠি সি ভাং খায় মই চিগাৰেট খাই আছো প্ৰিন্সিপাল আছিল তুমি কি আজি ইংলিছ পৰীক্ষা কি হ'ল আপোনাৰ এক নম্বৰ কাজ এক নম্বৰ ইংলিছ পৰীক্ষা এক নম্বৰ কাজ ইংলিছ পৰীক্ষা ইংলিছ পৰীক্ষা হ'ল চ এশ এশ কি এশ এশ চিগেট টানি টানি শুনি মই যি ইংলিছ উত্তৰ দিম মই পাৰিবি হ'ব পাৰিব কেতিয়া পাৰিব নোৱাৰে নোৱাৰে এইবিলাক মোৰ নাতি তোৰ নাতি এই গৰুটো ঠেং মাৰি গ'লে আছে নহয় আৰু দহজনী খুলি দিম ডক্তৰ ঘূৰিলে গৈ নোৱাৰিলে ভালকৈ বোলে ডক্তৰ নহয় বুলি ক'লে হাত দাঙি দিছে ডক্তৰ হাত দাঙি দিছে একেবাৰে মই ভালকৈ বহি নাই নহয় কি মোবাইলটোলে চাই আছে ষাঠি কিছু জমনি আপোনাৰ ইয়াত হ'ব আশীৰ্বাদ কি হ'ব নেকি
Eu não sei se você está fazendo isso.
Aí, show.